নমস্কাৰ কেডিও টিউটৰিয়েললৈ মই সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডটিৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলন পাঠটিৰ চৰকাৰৰ আন্দোলন বিৰোধী কৰ্মপন্থা আৰু স্বদেশী আন্দোলনৰ অৱদান অধ্যায় 2টি আলোচনা কৰিম আৰু আলোচনাৰ শেষত গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰা হ'ব। এই প্ৰশ্নৰ সমূহ পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি প্ৰস্তুত কৰা হৈছে আৰু এই প্ৰশ্ন উত্তৰসমূহৰ জৰিয়তে যাতে পাঠটো আয়ত্ত কৰিব পাৰে তাৰ প্ৰতিও লক্ষ্য ৰখা হৈছে। সেয়েহে পাঠটি অতি গুৰুত্বপূৰ্ণ আৰু ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব পাৰিব। চৰকাৰৰ আন্দোলন বিৰোধী কৰ্মপন্থা আৰু স্বদেশী আন্দোলনৰ অৱদান এই অধ্যায় 2টা আমি এতিয়া আলোচনা কৰিম। ব্ৰিটিছ চৰকাৰৰ বংগ বিভাজন আঁচনিখনত সফল হ'বৰ বাবে যি বংগ বিভাজনৰ বিৰুদ্ধে যি স্বদেশী আন্দোলন গঢ়ি উঠিছিলে এই আন্দোলনটো ব্যৰ্থ কৰা বা দুৰ্বল কৰাৰ বাবে লৰ্ড কাৰ্জনে বিভিন্ন আন্দোলন বিৰোধী কৰ্মপন্থা গ্ৰহণ কৰিছিলে। এই কৰ্মপন্থাসমূহৰ ভিতৰত উল্লেখনীয় আছিলে যে একাংশ ভাৰতীয় বা কংগ্ৰেছৰ উদাৰপন্থী নেতাসকলক বিভিন্ন উপাধি পদক প্ৰদান কৰিছিলে। ব্ৰিটিছ সংসদত সদস্য পদ, উচ্চ ন্যায়ালয়ৰ বিচাৰপতিৰ পদ, ভাইচৰয় পৰিষদৰ সদস্য পদ যাচিছিলে যাতে এইসকল লোকৰ পৰা ব্ৰিটিছ চৰকাৰে বংগভংগ সহযোগিতা লাভ কৰিব পাৰে আৰু এইসকল লোকক লৰ্ড কাৰ্জনৰ হাতৰ মুঠিত ৰাখিব পাৰে। কিন্তু কংগ্ৰেছৰ দৃঢ় স্থিতিয়ে লৰ্ড কাৰ্জনৰ এই কৰ্মপন্থা ব্যৰ্থ কৰি তুলিছিলে আৰু লৰ্ড কাৰ্জনে শলঠেকত পৰিছিলে। ইয়াৰ লগতে আমি স্বদেশী আন্দোলনৰ অৱদান আলোচনা কৰিম। স্বদেশী আন্দোলনৰ অৱদান অতি গুৰুত্বপূৰ্ণ, পৰীক্ষাত প্ৰায়ে প্ৰশ্ন আহে। গতিকে স্বদেশী আন্দোলনৰ অৱদানটো অতি গুৰুত্বপূৰ্ণ। স্বদেশী আন্দোলনৰ জৰিয়তে ভাৰতীয়সকলে ৰাজনৈতিক শিক্ষা লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু জাতীয় কংগ্ৰেছৰ কৰ্মপন্থা চিন্তা চৰ্চা সলনি হৈছিলে আৰু ভাৰতবৰ্ষত সশস্ত্ৰ বিপ্লৱৰ সূচনা হৈছিলে আৰু মহিলাসকলে আন্দোলনৰ প্ৰৱণতা গঢ়ি উঠিছিলে। এইকেইটাই আছিলে স্বদেশী আন্দোলনৰ অৱদান। গতিকে এই স্বদেশী আন্দোলনৰ অৱদানটো অতি গুৰুত্বপূৰ্ণ, আমিও সেইটো আলোচনা কৰিম। ইয়াৰ লগতে আমি প্ৰশ্ন উত্তৰ আলোচনা কৰিম। প্ৰশ্নসমূহ পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি প্ৰস্তুত কৰা হৈছে আৰু প্ৰশ্নৰ উত্তৰসমূহ যাতে পাঠটি আয়ত্ত কৰিব পাৰে তাৰ প্ৰতিও লক্ষ্য ৰখা হৈছে। গতিকে প্ৰশ্ন উত্তৰসমূহ অতি গুৰুত্বপূৰ্ণ, পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা আৰু পাঠটো আয়ত্ত কৰাৰ প্ৰতিও। গতিকে আমি প্ৰশ্ন উত্তৰসমূহ যাতে মনোযোগ সহকাৰে চাওঁ বা অধ্যয়ন কৰোঁ আৰু এই প্ৰশ্ন উত্তৰসমূহৰ জৰিয়তে আমি পৰীক্ষাত উপকৃত হ'ব পৰা যাব। কেডিও টিউটৰিয়েল চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক আৰু ফেচবুকত যদি চাই আছে তেনেহ'লে ফ'ল' কৰক। চৰকাৰৰ আন্দোলন বিৰোধী কৰ্মপন্থা। ব্ৰিটিছ চৰকাৰে স্বদেশী আন্দোলনটো বা বংগভংগ বিৰোধী আন্দোলন দুৰ্বল কৰা বা ব্যৰ্থ কৰাৰ উদ্দেশ্যে কিছুমান বিশেষ কৰ্মপন্থা গ্ৰহণ কৰিছিলে। এই কৰ্মপন্থাসমূহৰ ভিতৰত উল্লেখনীয় কৰ্মপন্থাসমূহ আছিলে যে ভাৰতীয়সকলক উপাধি পদ প্ৰদান কৰিছিলে, লগতে ব্ৰিটিছ সংসদৰ সদস্য পদো যাচিছিলে, উচ্চ ন্যায়ালয়ৰ বিচাৰপতি পদ যাচিছিলে।
এনেকুৱা ধৰণৰ লোভনীয় পদ পদবী আৰু পদক দি বংগভংগ বিৰোধী আন্দোলনটো দুৰ্বল কৰাৰ চেষ্টা কৰিছিলে। কিন্তু লৰ্ড কাৰ্জনে এই ক্ষেত্ৰত সফল হ'ব পৰা নাছিলে। লৰ্ড কাৰ্জনে বংগভংগ বিৰোধী আন্দোলনটো দুৰ্বল কৰাৰ উদ্দেশ্যে ব্ৰিটিছ চৰকাৰৰ আৰোপিত উপাধি পদক আৰু পদ প্ৰদান কৰিছিলে, যাতে কংগ্ৰেছৰ উদাৰপন্থী নেতাসকলে বংগভংগ সহযোগ কৰে আৰু তেওঁলোকক ব্ৰিটিছ চৰকাৰৰ হাতৰ মুঠিত ৰাখিব পাৰে। চৰকাৰে বংগভংগ আঁচনিৰ ক্ষেত্ৰত জাতীয় কংগ্ৰেছৰ উদাৰপন্থী নেতাসকলৰ পৰা সহযোগিতা আশা কৰি উদাৰপন্থী কংগ্ৰেছ নেতাসকলক উচ্চ ন্যায়ালয়ৰ বিচাৰপতি পদ, ব্ৰিটিছ সংসদৰ সদস্য পদ যাচিছিলে। চৰকাৰৰ আৰোপিত উপাধি পদক প্ৰদানৰ বিপৰীতে কিন্তু কংগ্ৰেছৰ শীৰ্ষ নেতাসকলে বংগভংগ বিৰোধী আন্দোলনটোৰ কঠোৰ বা অটল স্থিতিয়ে চৰকাৰক শলঠেকত পেলাইছিলে। এফালে চৰকাৰে কংগ্ৰেছৰ উদাৰপন্থী নেতাসকলক বংগভংগৰ ক্ষেত্ৰত সহযোগিতা আশা কৰি কৰ্মপন্থা গ্ৰহণ কৰিছিলে, আনফালে সহযোগিতা আশা কৰি কি কৰিছিলে, পদক উপাধি পদ প্ৰদান কৰিছিলে, ব্ৰিটিছ সংসদৰ সদস্য পদ যাচিছিলে। আনফালে কংগ্ৰেছৰ শীৰ্ষ নেতাসকলে বংগভংগ বিৰোধী অটল স্থিতি গ্ৰহণ কৰাত লৰ্ড কাৰ্জনে শলঠেকত পৰিছিলে আৰু তেওঁৰ যি পদক পদবী পদ প্ৰদানৰ যি আঁচনি প্ৰস্তুত কৰিছিলে, এই আঁচনিখন ব্যৰ্থ হৈছিলে। বিপিন চন্দ্ৰ পালে সকলো নেতাকে ব্ৰিটিছ প্ৰদত্ত উপাধি পদবী পদক বৰ্জন কৰিবলৈ আহ্বান জনাইছিলে আৰু এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই গোপাল কৃষ্ণ গোখলে প্ৰথম নাইটহুড উপাধি ব্ৰিটিছ চৰকাৰক উভতাই দিছিলে। স্বদেশী আন্দোলনৰ অৱদান। স্বদেশী আন্দোলনৰ অৱদানটো অতি গুৰুত্বপূৰ্ণ। পৰীক্ষাত প্ৰশ্ন হ'ব পাৰে বিভিন্ন ধৰণে আৰু এইভাবে আমি স্বদেশী আন্দোলনৰ অৱদানটো অতি ভালদৰে মনত ৰখা অতি প্ৰয়োজন। স্বদেশী আন্দোলনে ভাৰতবাসীক এটা ৰাজনৈতিক শিক্ষা দি যাবলৈ সক্ষম হৈছিলে যে দেশৰ বেছিভাগ মানুহে যদি আন্দোলনত অংশগ্ৰহণ কৰে তেনেহলে সেই গণ আন্দোলনটো জয়যুক্ত হোৱাটো সুনিশ্চিত। এই কথাটো ভাৰতীয়সকলে স্বদেশী আন্দোলনৰ জৰিয়তে শিক্ষা লাভ কৰিছিলে বা জ্ঞাত হৈছিলে। দ্বিতীয়তে, একমাত্ৰ গণসংগ্ৰামৰ যোগেদি ভাৰতীয় উন্নতি সম্ভৱ। এই কথাটো স্বদেশী আন্দোলনে জাতীয় কংগ্ৰেছক এই ধাৰণা সুদৃঢ় কৰিছিলে। জাতীয় কংগ্ৰেছে এটা ধাৰণা সুদৃঢ়ভাৱে গ্ৰহণ কৰিছিলে, সেইটো হৈছে যে একমাত্ৰ গণসংগ্ৰামৰ যোগেদিহে ভাৰতীয়ৰ উন্নতি সম্ভৱ। এইটো এটা স্বদেশী আন্দোলনৰ অৱদান। তৃতীয় অৱদানটো হৈছে স্বদেশী আন্দোলনৰ মাজেৰে ভাৰতীয় ব্ৰিটিছ চৰকাৰৰ ওচৰত স্বৰাজ দাবী কৰাৰ সুযোগ লাভ কৰিছিলে। অৰ্থাৎ স্বদেশী আন্দোলনৰ পূৰ্বে ভাৰতীয়সকলে স্বৰাজ দাবী কৰা নাছিলে। ব্ৰিটিছ চৰকাৰৰ লগত সহযোগ কৰি ভাৰতীয়সকলৰ আৰ্থিক আৰু সামাজিক উন্নতি কৰাৰ মতপোষণ কৰি আহিছিলে। কিন্তু স্বদেশী আন্দোলনৰ মাজেদি ভাৰতীয়সকলে স্বৰাজ দাবী কৰিবলৈ প্ৰস্তুতি আৰম্ভ কৰিছিলে। আৰু স্বদেশী আন্দোলনৰ মাজেৰে ভাৰতীয় নাৰীৰ আন্দোলনৰ প্ৰৱণতা গঢ়ি উঠিছিলে। আমি জানো যে স্বদেশী আন্দোলনত ভাৰতীয় নাৰীসকলে সক্ৰিয় অংশগ্ৰহণ কৰে। যি সক্ৰিয় অংশগ্ৰহণ কৰিছিলে সেই সক্ৰিয় অংশগ্ৰহণে ব্ৰিটিছ চৰকাৰকে নহয়, লণ্ডনৰ সংবাদপত্ৰ আৰু সচেতন নাগৰিকৰো দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিলে। আৰু ইয়াৰ পিছতে এই ভাৰতীয়সকলে এই স্বদেশী আন্দোলনত যি সক্ৰিয় অংশগ্ৰহণ কৰিছিলে, তাৰপিছত পৰৱৰ্তী সময়ত ভাৰতৰ স্বাধীনতা আন্দোলনত নাৰীসকলে সক্ৰিয় অংশগ্ৰহণ কৰিছিলে। অৰ্থাৎ স্বদেশী আন্দোলনৰ মাজেৰে ভাৰতীয় নাৰীৰ আন্দোলনৰ যি প্ৰৱণতা সেইটো গঢ়ি উঠিছিলে। স্বদেশী আন্দোলনৰ মাজেৰে ভাৰতবৰ্ষত সহস্ৰ বিপ্লৱৰ সূচনা
হৈছিল। এইকেইটা হৈছে স্বদেশী আন্দোলনৰ গুৰুত্বপূৰ্ণ অৱদান। বংগভংগ বাতিলৰ সিদ্ধান্তই ব্ৰিটিছ চৰকাৰৰ পৰাজয় আৰু ব্যৰ্থতা স্পষ্ট ৰূপত প্ৰকাশ কৰাৰ বিপৰীতে স্বদেশী আন্দোলনৰ সাফল্যই ভাৰতবাসীক উৎসাহিত কৰিছিল আৰু পৰৱৰ্তী সময়ত মহাত্মা গান্ধীৰ নেতৃত্বত গঢ়ি উঠা জাতীয় সংগ্ৰামক শক্তিশালী আৰু ব্যাপক কৰি তুলিছিল। বংগভংগ বিৰোধী আন্দোলন বা স্বদেশী আন্দোলনত ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত এক উল্লেখযোগ্য ঘটনা হিচাপে চিহ্নিত হৈছে। এতিয়া আমি গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহৰ উত্তৰ আলোচনা কৰা হ'ব। আমি পূৰ্বতেও কৈছো যে প্ৰশ্নসমূহ পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি প্ৰস্তুত কৰা হৈছে আৰু প্ৰশ্নসমূহৰ জৰিয়তে যাতে পাঠটো আয়ত্ত কৰিব পাৰে সেইটো লক্ষ্য ৰখা হৈছে আৰু প্ৰশ্নসমূহ অতি গুৰুত্বপূৰ্ণ, সেয়েহে মনোযোগ সহকাৰে চাবলৈ মই অনুৰোধ জনাইছো। স্বদেশী আন্দোলন দমন কৰাৰ উদ্দেশ্যে ব্ৰিটিছ চৰকাৰে কি আন্দোলন বিৰোধী কাৰ্যসূচী গ্ৰহণ কৰিছিল বা স্বদেশী আন্দোলন দুৰ্বল কৰাৰ বাবে ব্ৰিটিছ চৰকাৰে কি কৰ্মপন্থা লৈছিল। আন্দোলনৰ নেতাসকলৰ পৰা চৰকাৰে সঁহাৰি লাভ কৰিছিল নে? স্বদেশী আন্দোলন দমন কৰাৰ উদ্দেশ্যে ব্ৰিটিছ চৰকাৰে কংগ্ৰেছৰ একাংশ উদাৰপন্থী সদস্যক ব্ৰিটিছ চৰকাৰৰ আৰোপিত উপাধি, পদক আৰু পদ প্ৰদান কৰিছিল। উচ্চ ন্যায়ালয়ৰ বিচাৰপতিৰ পদ, ব্ৰিটিছ সংসদত সদস্যৰ পদ, ভাইচৰয় পৰিষদৰ সদস্য পদ, প্ৰাদেশিক পৰ্যায়ৰ লোভনীয় সদস্য পদ যাচি বংগভংগৰ পৰিকল্পনাত তেওঁলোকৰ সমৰ্থন চৰকাৰে আশা কৰিছিল। স্বদেশী আন্দোলন দুৰ্বল কৰাৰ বাবে ব্ৰিটিছ চৰকাৰে গ্ৰহণ কৰা কৰ্মপন্থাসমূহে বংগভংগ বিৰোধী আন্দোলন দুৰ্বল কৰিব পৰা নাছিল। আন্দোলনৰ নেতাসকলৰ পৰা চৰকাৰে সঁহাৰি লাভ কৰিব পৰা নাছিল। বিপিন চন্দ্ৰ পালে সকলো নেতাক ব্ৰিটিছ প্ৰদত্ত উপাধি, পদক, পদবী আদি বৰ্জন কৰাৰ আহ্বান জনোৱাৰ পিছতে গোপাল কৃষ্ণ গোখলে পোনপ্ৰথমে নাইটহুড উপাধি ব্ৰিটিছ চৰকাৰক উভতাই দিছিলে। দ্বিতীয়টো প্ৰশ্ন, স্বদেশী আন্দোলনৰ তিনিটা অৱদান উল্লেখ কৰা। স্বদেশী আন্দোলনে ভাৰতবাসীক গণ আন্দোলন সম্পৰ্কে এটা ৰাজনৈতিক শিক্ষা দিবলৈ সক্ষম হৈছিলে। স্বদেশী আন্দোলনৰ মাজেৰে ভাৰতবৰ্ষত সশস্ত্ৰ বিপ্লৱৰ সূচনা হয় আৰু স্বদেশী আন্দোলনৰ মাজেৰে ভাৰতীয় ব্ৰিটিছ চৰকাৰৰ ওচৰত স্বৰাজ দাবী কৰাৰ সুযোগ লাভ কৰিছিলে। আৰু ইয়াৰ লগতে আৰু এটা আছিলে যে স্বদেশী আন্দোলনৰ মহিলা সক্ৰিয় অংশগ্ৰহণৰ জৰিয়তে মহিলা আন্দোলনত সক্ৰিয় অংশগ্ৰহণৰ যি প্ৰৱণতা, এই প্ৰৱণতাটো স্বদেশী আন্দোলনৰ এটা গুৰুত্বপূৰ্ণ অৱদান। এইকেইটা আছিলে প্ৰশ্ন। এই প্ৰশ্নকেইটাৰ লগতে যদি আৰু কাৰোবাৰ কিবা যদি এই অধ্যায়টোত কিবা যদি খোকোজা আছে বা কিবা প্ৰশ্ন আছে সেইখিনি মোক কমেণ্টত জনাব। কমেণ্টত জনালে মই সেই প্ৰশ্নৰ উত্তৰসমূহ দিবলৈ চেষ্টা কৰা হ'ব। আৰু প্ৰশ্নকেইটা যদি কাৰোবাৰ PDF কপিৰ প্ৰয়োজন হয় বা প্ৰয়োজন অনুভৱ কৰে মোক কমেণ্টত জনাব, মই বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা কৰিম। কেডিঅ টিউটৰিয়েল চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰক। আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' কৰক। আজিলৈ এইখিনিয়ে, আকৌ মই বেলেগ এটা ক্লাছত পুনৰ লগ পাম।